বাকি যি নহওক জুবিনদাৰ অভিনয় কিন্তু মানি দিব লাগিব, মানি দিব লাগিব। আজিকালি পাৱাৰ থাকিলে যদি সব সম্ভৱ হয় সেইটো দেখুওৱা হৈছে ফিল্মখনত। একদম ধুনীয়া ছাছপেন্স এটা আছে। তো গাইজ বৰ্তমান মই হৈছোঁ টিহু ষ্টেচনত, নতুনকৈ ষ্টেচনটো বনাই আছে, কাম চলিছে আৰু মই যাব ওলাইছোঁ গুৱাহাটী। তো ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাস্তা টেণ্টমেণ্ট টিহু ষ্টেচনৰ পৰা। তো আমাৰ টিহু ষ্টেচনৰ কাম বৈধ চলি আছে একদম, আৰু বেছিদিন নাই, কাম হৈ যাওঁ ধুনীয়াকৈ, অলপ কাম বাকী আছে। মোৰ ট্ৰেইন আছিলে 8:35, নেটত চালোঁ এইমাত্ৰ, চেক কৰি 9:20 দেখাইছে, 1 ঘণ্টা লেট। চেজ দে ইয়াৰ যিহেতু 1 ঘণ্টা লেট, তো সেইটো কাৰণে ভাবিলোঁ ষ্টেচনটো এবাৰ দেখাই দিওঁ, কাম চলিছে কিবা কিবি। আৰু যোৱাকালি মই ডক্টৰ বেজবৰা চাইলোঁ, তাৰ দুটামান আপোনালোক ৰিভিউ দিছোঁ, ৰ'ব দিছোঁ ৰ'ব। তো গাইজ ৰিভিউটো দিছোঁ বাৰু, ৰিভিউটো দিয়াৰ আগতে এটা কথা কৈলোঁ, এই যে এতিয়া যে নতুনকৈ ট্ৰেণ্ডত আছে বৰ্তমান, যে বাল্য বিবাহ কৰোৱাৰ কাৰণে চব যে গিৰিয়াকবিলাক উঠাই কিনে একদম থানা ভৰ্তি কৰি দিছে, তাক তাকে লৈ গৈছে উঠাই উঠাই, এইটো আপোনালোকে কিভাবে ভাল কাম কৰিছে নে বেয়া কাম কৰিছে? বেলেগৰ মতে ভাল নে বেয়াটো মই নাজানো, কিন্তু মোৰ মতে ক'ব গ'লে এইটো এটা অপৰাধ, বাল্য বিবাহ কৰাটো অপৰাধ। কিন্তু যিখিনি বিয়া কৰাইছে কৰাইছে বাৰু, সেইখিনি যি হ'ল হ'ল, এতিয়া সিহঁতক বুজাই কিনে এৰি দিব লাগে, নেক্সট যাতে আৰু কোনো এনেকুৱা নকৰে সেইটো হ'লে মই বেছি ভাল পাম। কাৰণ এতিয়া বহুতৰ সংসাৰত জুই লাগিছে বৰ্তমান, বহুত ল'ৰা ছোৱালীয়ে খাব পোৱা নাই, মাক মানে অকল দেউতাই কাম কৰে ন, সৰু বাচ্চা মাকবিলাকে কি কৰিব এতিয়া। তো চৰকাৰে এইটো ভাবি চাওক, মই এইটো অনুৰোধ মোৰ এটা চৰকাৰে আৰু প্ৰশাসনে ভাবি চাওক এইটো কথা। এইটো অপৰাধ মই ভাবোঁ, এইটো বাল্য বিয়া কৰাটো এটা অপৰাধ, সেইটো কোনো কৰাব নালাগে, কম বয়সত বিয়া কৰাব নালাগে। এটা যিহেতু এটা সংবিধানৰ ৰুল আছে, সেই ৰুল মতে বিয়া কৰাওক, সেইটো মই মানি লওঁ। কিন্তু এতিয়া যিখিনি হ'ল হ'ল, সিহঁতক বাৰু কিবা এটা ফাইন চাইন কাটি কিনে এৰি দিয়ক, বাকী নেক্সট জেনেৰেশ্যনত যদি কোনো এনেকুৱা কাম নকৰে হা, সেইটো প্ৰতি লক্ষ্য ৰাখক। বাকী এইবিলাক বাল্য বিবাহ চাল্য বিবাহ যি প্ৰশাসন চাই থাকিব এইবিলাক মোৰ ক'ব লাগে, মানে একো নাই, জাষ্ট মই এনেই মোৰ এটা অপিনিয়নটো দিলোঁ। এতিয়া ডক্টৰ বেজবৰুৱাৰ ৰিভিউটো দি আপোনালোক ৰিভিউ দিছোঁ, আপোনালোক একদম বম, একদম বম, মানে একদম মই আপোনালোকক গেৰাণ্টি দিছোঁ ডক্টৰ বেজবৰুৱা চাই আপোনালোকে বেলেগ এটা টেষ্ট পাব, বেলেগ এটা টেষ্ট, একদম ধুনীয়া কমাৰ্চিয়েল একশ্যন ছাছপেন্স, একদম মানে যি লাগে আজিৰ দিনটোত আমাৰ ইয়ং জেনেৰেশ্যনৰ ক্ষেত্ৰত যিটো চলিছে, ইয়ং জেনেৰেশ্যন হওক মানে এনেকুৱা চলিছে, গোটেইখিনি আপোনালোকে ধামাকা দেখা পাব, একদম ধামাকা দেখা পাব। কোনে কৈছে অসমীয়া ফিল্ম নাচায় বুলি? অসমীয়া মানুহে ভাল ফিল্ম হ'লে, ভাল যদি ফিল্ম বনায় অসমীয়া ফিল্মত, অসমত অসমীয়া ফিল্ম নিশ্চয় চাব। তাৰে প্ৰমাণ ডক্টৰ বেজবৰুৱাটোৰ প্ৰথম দিনাখন 41.5 লাখ নেকি ছামথিং এনেকুৱা ৰেকৰ্ড, আৰু ছেকেণ্ড দিনাৰ কাউণ্টটো হোৱা নাই এতিয়ালৈকে, হ'লে মই জনাই দিম বাৰু কিমান টকা হৈছে। তো এতিয়ালৈকে একদম ৰেকৰ্ড মিছন চাইনা চাইছোঁ মই, কাঞ্চনজংঘা চাইছোঁ মই, ৰত্নাকৰ চাইছোঁ, এই তিনিখন চিনেমা হিট আছিলে। তাৰপাছত এতিয়া ডক্টৰ বেজবৰুৱাটো এইখনে একদম সিহঁতৰ ৰেকৰ্ড ব্ৰেক কৰি দিছে, 41.5 লাখ অসমীয়া চিনেমা ক্ষেত্ৰত ইমান ইনকাম কৰা ইমান ইজি নহয়। এখন ফুল্লি কমাৰ্চিয়েল ফিল্ম, এখন ধুনীয়া একশ্যন মুভি ফিল্ম, এখন একদম ধুনীয়া কাৰিকৰী দিশটো একদম চাবলগীয়া, ছংটো ক'বই নালাগে, জুবিনদাৰ ছং। মই এনেকুৱা নহয় যে জুবিনদা বুলি ফিল্মত চাইছোঁ, আজিকালি পাৱাৰ থাকিলে যদি সব সম্ভৱ হয় সেইটো দেখুওৱা হৈছে ফিল্মখনত। একদম ধুনীয়া ছাছপেন্স এটা আছে, মই ইমানখিনি কৈ নিদিওঁ বাৰু, ক'লে আপোনালোকে মজা নাপাব, ফিলটো নাপাব ফিল্মখন চোৱাৰ। তো আপোনালোকে গৈ হলত চাওক আৰু নিজে নিজে মতামত দিয়ক। একদম ধুনীয়া মুভি, একদম ধুনীয়া কমাৰ্চিয়েল মুভি, একদম হিট মুভি, একদম হিট। বাকী যি নহওক জুবিনদাৰ অভিনয় কিন্তু মানি দিব লাগিব, মানি দিব লাগিব, কাৰণ জুবিনদাৰ বহুত অভিনয় কৰিছে ফিল্মত। আগৰ অভিনয়বিলাকো ভালে আছিলে, জুবিনদাৰ যিটো ছিংগাৰ হ'লেও যি অভিনয় কৰিছে সেইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা। কিন্তু এইবাৰ ডক্টৰ বেজবৰুৱাত যিটো জুবিনদাৰ ৰোল কৰিছে একদম ইউনিক আৰু একদম মজা একদম। আৰু এই যিহেতু অসমীয়া চিনেমাৰ ধাৰা, যিটো ধাৰা এই মানুহবিলাকে চোৱা হৈছে, এইখিনি সম্ভৱ হৈছে অকল জুবিনদাৰ কাৰণে। আমি একদম গেৰাণ্টি দিব পাৰোঁ জুবিনদাৰ কাৰণে আধা মানুহ চাইছে, কিন্তু ফিল্মখনো হিট হিটে আধা মানুহ জুবিনদাৰ কাৰণে চাইছে। আমাক এইটোলৈকে জুবিনদাৰ যে এইটো ধাৰা মিছন চাইনাৰ পৰা আনিছে, আমাক এইটোলৈকে এতিয়া অসমত আৰু নতুন ধাৰা সৃষ্টি হওক, যে অসমীয়া চিনেমা লৈ আৰু আগবাঢ়ি যাওক। ভাল ভাল প্ৰডিউচাৰ আছে অসমত, কিন্তু বনাব সাহস কৰা নাছিলে, এতিয়া ওলাই আহক, ভাল ভাল ফিল্ম বনাওক আৰু অসমখন আৰু অসমীয়া চিনেমালৈ আৰু আগবাঢ়ি যাওক, সেইটো মই আশা ৰাখিছোঁ। আৰু জুবিনদাৰ প্ৰতি অনুৰোধ যাতে আৰু এনেকুৱা কাৰণে ভাল ভাল ফিল্ম আমাক দি যায়। বাকী এতিয়া ইমান পেক পেক কৰি নাথাকোঁ, চবেই চাইছে ফিল্মখন মোটামুটি, আৰু জুখিলে যিসকলে চোৱা নাই চাব যাব। তো এতিয়া মই ধুনীয়াকৈ আপোনালোকক ষ্টেচনটো অলপ দেখাই দিওঁ, যিহেতু ট্ৰেইন আহিব টাইম হৈছে আৰু ষ্টেচনটো দেখাই দিওঁ। তাৰে গুৱাহাটী ঠেক কৰি ভিডিঅ'টো, আজি গুৱাহাটীত যাই কি কৰোঁ, তাৰে ট্ৰেইনত উঠিম, গুৱাহাটী ঠেক কৰি ভিডিঅ'টো, তাৰ আপোনালোকে চাই থাকক, মজা পাই থাকিব একদম। তো এতিয়া অলপ ষ্টেচনটো দেখাই দিওঁ নেকি নেকি কয়। এই যে হালধীয়া ফ্লকখনত লিখাই আছে টিহু, এইবাৰ সেইখন তাতো থাকিব থাকিব, ইয়াত নতুনকৈ লিখিব, ইয়াতে এইখনত লিখিব টিহু বুলি, এতিয়া বগা কালাৰ কৈ থৈছে, তাৰপিছত এনেকুৱা হালধীয়া কালাৰটো ইয়াতে লগাই দিব, তাত লিখি দিব টিহু। এইখন যিহেতু নতুন ষ্টেচন ন, নতুন প্লেটফৰ্ম, এইটো লাগিব, এখন অলখন থাকিবই বাৰু। এইটো প্লেটফৰ্মত বাৰু এতিয়ালৈকে ট্ৰেইন চলা নাই, যিহেতু কাম চলিছে, কাম সম্পূৰ্ণ হোৱা নাই, মোৰ ট্ৰেইন আছে সেইটো প্লেটফৰ্মত হা, সেইটো প্লেটফৰ্মত মই এনেকৈ আহিছিলোঁ, এনেকৈ সোমাইছিলোঁ, মানে সোমাই কিনে এনেকৈ উঠি আহিলোঁ, এনেকৈ গৈ আৰু সেইটো প্লেটফৰ্মত যাব লাগিব। এই আগৰ আছে মোৰ ট্ৰেইন, এই মানুহকেইটা বহিছে কি জেগাত, তাৰ আছে মোৰ ট্ৰেইন। তো তালৈকে গৈ আছোঁ এতিয়া, ট্ৰেইন আহিব টাইম হৈছে আৰু, মানে হৰণ দিছে, মানে শুনিছোঁ মই, তালৈকে গৈ আছোঁ এতিয়া, গৈ কিনে দেখাইছোঁ আপোনালোকক ধুনীয়াকৈ, ঠিক আছে, চাই দিব আপোনালোকে, মজা হ'ব আপোনালোকে চাই। তো এনেকৈ আহি পাই গ'লোঁ কামাখ্যা ষ্টেচন, ট্ৰেইনখন ৰখাইছে ইয়াতে, নাজানো কিয় ৰখাইছে, এতিয়া বেয়া হৈছে নেকি, কামাখ্যা পামে আৰু, এইখিনি যে কামাখ্যা ষ্টেচনটো, তো সেইখিনি ট্ৰেইনখন ৰখাইছে মানে।
কিবাকে খেটলেং বাটলেং করে কামাখ্যা স্টেশন আহি পালো আহি আরো এটা রখাই ধরেছে বহু সময় ধরে ইয়া দেখিছে আপনার এই কামাখ্যা স্টেশনের জংশন এটা কামাখ্যা জং লেখা আছে ইয়াতে স্টেশন এটা রখাই ধরেছে গাড়ি বহু সময় ধরে ইয়াতে রখি আছে এনেকে না জানো আজ যাই পাওয়া গুহাটি আজ ওয়েলকাম টু গুহাটি স্টেশন প্ল্যাটফর্ম নাম্বার 7 তো ফাইনালি আই পাই গেলো গুহাটি স্টেশন তো এটা গো এসো পল্টন বাজার লেখে মানে বাস স্টেশন লেখে এখানে হচ্ছে পল্টন বাজার তো এটা পল্টন বাজার বাস স্টেশন লেখে গো এসো তো পল্টন বাজার স্টেশন এখন ধুনিয়া ফ্রি টু মার্কেট এখন আছে তো তাতে এবার সোমাই লম সোমাই কিনে দেখাই ছবি কি কি কিনো তো এখন হয়েছে পল্টন বাজার ফ্রি টু মার্কেট মানে টেপ দিয়ে সজাই ধরেছে যেটা ফিল্ম টেন্ডে আইসে তো এইবার আমার প্রয়োজন নাই তো আমি সব আইসো কাপড় টি শার্ট চাম কেটামান ভাল ভাল টি শার্ট লম আমার টি শার্ট মেনু বিলাক তেলে যদি আমার কানে মতলব নাই বিলাক আমার ফেলে ইন্টেন চেনে না কোনাই আর এইবিলা দরকার নাই তো এটা আমার টি শার্ট চাম প্যান্ট চাম যদি ভাল লাগে লম নাল গেলে নলাম খুশি যাবে ও ভাই বল বল কি চাই যেতে লাই ঠিয়া দিয়েছে এটাই যাবা বল তো ইয়াক কলো মই আধা বল না যাই বলে না তো গাইস মই বিচাৰি আছিলোঁ ব্লেক টি শ্বাৰ্ট তো ভাল ব্লেক টি শ্বাৰ্ট নাই তো সেইটো কাৰণে মই নললোঁ ইয়াৰ পৰা যাব লাগে এতিয়া তো গাইছে এতিয়া ইয়াৰ পৰা যাব লাগে কিন্তু যাবই মন নাই পৰা ধুনীয়াকৈ জুবিনদাৰ গান বজাইছে আৰু এইখিনি এটা মই কথা ক'বলৈ ওলাইছোঁ কি আছিলে ডক্টৰ বেজবৰৰ ছেকেণ্ড কালেকশ্যনটো মই এতিয়া ক'ব পাহৰি গৈছিলোঁ আপোনাক 60.1 lakhs কালেকশ্যন হৈছে হা তো এটা বেলেগ এটা একদম জাগৰণ আৰু আজি থাৰ্ড ডেটো আজি মোটামুটি 70 মান যাব আজি তো মই যেতিয়া হয় কৈ দিম আপোনালোক